নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো Assamese E-School নামৰ এই চেনেলটিলৈ। আজি আমি আলোচনা কৰিম আগমন আৰু ইয়াৰ প্ৰকাৰ, ইন্ডাকশন এণ্ড ইটস কাইণ্ডছ। ঠিক আছে, তো আমি আৰম্ভ কৰোঁ। তৰ্ক বিজ্ঞান হৈছে অনুমান সম্পৰ্কীয় আদৰ্শনিষ্ঠ বিজ্ঞান। তৰ্ক বিজ্ঞানৰ আলোচ্য বিষয়বস্তু হৈছে অনুমান। অনুমানত জ্ঞাত সত্যৰ ভিত্তিত অজ্ঞাত নতুন সত্যত উপনীত হোৱা যায়। আদৰ্শনিষ্ঠ বিজ্ঞান হিচাপে তৰ্ক বিজ্ঞানৰ মুখ্য উদ্দেশ্য হৈছে অনুমানৰ জৰিয়তে সত্য বা যথাৰ্থ জ্ঞান লাভ কৰা। সত্যতাই তৰ্ক বিজ্ঞানৰ আদৰ্শ। অৰ্থাৎ ইয়াৰ পৰা আমি বুজি পালোঁ যে তৰ্ক বিজ্ঞানত আমি অনুমানৰ বিষয়ে আলোচনা কৰোঁ আৰু এটা অনুমানৰ ওপৰত নিৰ্ভৰ কৰি বা এটা জ্ঞাত সত্য বা এটা জানা কথাৰ পৰা আমি এটা নজনা কথাত উপনীত হওঁ বা নজনা সত্য এটাত আমি উপনীত হওঁ। ঠিক আছে, সত্যতা দুই প্ৰকাৰৰ, আকাৰগত সত্যতা আৰু বস্তুগত সত্যতা। আমি গম পালোঁ যে তৰ্ক বিজ্ঞান হৈছে অনুমানৰ বিজ্ঞান আৰু তৰ্ক বিজ্ঞানত আমি অনুমানৰ বিষয়ে আলোচনা কৰোঁ। অনুমান হৈছে এক প্ৰকাৰৰ মানসিক প্ৰক্ৰিয়া আৰু যেতিয়া আমি অনুমানক ভাষাত প্ৰকাশ কৰোঁ তেতিয়া তাক যুক্তি বুলি কয়। ঠিক আছে, আৰু এটা যুক্তি দুটা বা ততোধিক বচনৰ দ্বাৰা গঠিত হয়। যি বচনৰ সত্যতাৰ ওপৰত নিৰ্ভৰ কৰি আন এটা বচনৰ সত্যতাত উপনীত হোৱা যায় তাক আধাৰ বাক্য বা আশ্ৰয় বাক্য বুলি কোৱা হয়। তাৰ মানে যিটো জ্ঞাত সত্যৰ ওপৰত নিৰ্ভৰ কৰি, জ্ঞাত বচনৰ ওপৰত নিৰ্ভৰ কৰি আমি এটা আন সত্যতাত আন বচন এটাত উপনীত হওঁ, সেইটোক আধাৰ বাক্য বা আশ্ৰয় বাক্য বুলি কয়। কাৰণ তাৰ আশ্ৰয় লৈ আমি নেক্সট সেইটোত উপনীত হওঁ, নেক্সট বচনটোত উপনীত হওঁ। অ'কে, আৰু আশ্ৰয় বাক্যৰ পৰা যিটো বচন ওলায় সেইটোক সিদ্ধান্ত বুলি কোৱা হয়। মানে আশ্ৰয় বাক্যৰ ওপৰত নিৰ্ভৰ কৰি আমি এটা নতুন বচন পাম, সেই নতুন বচনটোকে কি ক'ব? সিদ্ধান্ত বুলি ক'ব। গতিকে ইয়াৰ পৰা আমি গম পালোঁ যে প্ৰত্যেকটো যুক্তিৰ দুটা অংশ থাকে, এটা হৈছে আশ্ৰয় বাক্য আৰু এটা হৈছে সিদ্ধান্ত। সেইবাবে প্ৰত্যেকটো যুক্তিতে আমি আশ্ৰয় বাক্য আৰু সিদ্ধান্তৰ মাজৰ সম্বন্ধটো বিচাৰি পাওঁ। মানে যুক্তিবোৰত আশ্ৰয় বাক্য আৰু সিদ্ধান্তৰ সম্বন্ধবিলাক প্ৰকাশ পায়। আমি কি পালোঁ? তৰ্ক বিজ্ঞান হৈছে অনুমানৰ বিজ্ঞান আৰু অনুমানৰ ওপৰত নিৰ্ভৰ কৰি আমি নতুন নতুন সত্যতাক এটা জ্ঞাত সত্যৰ পৰা আমি অজ্ঞাত সত্যবিলাক পাব পাৰোঁ। আৰু সত্যতাৰ দুটা প্ৰকাৰ থাকে, কি? আকাৰগত সত্যতা আৰু বস্তুগত সত্যতা। এইটো পালোঁ। আৰু আমি পালোঁ যে অনুমানক ভাষাত যেতিয়া আমি প্ৰকাশ কৰোঁ সেইটোক যুক্তি বুলি কয়। আৰু যুক্তিৰ দুটা ভাগ থাকে, সেই ভাগ দুটা কি হৈছে? আশ্ৰয় বাক্য আৰু সিদ্ধান্ত। যোনটো বাক্যৰ ওপৰত আমি নিৰ্ভৰ কৰি নতুন বচন এটা পাওঁ সেইটোক আধাৰ বাক্য বা আশ্ৰয় বাক্য বুলি কয়। আৰু যোনটো আমি নতুন বাক্য পাওঁ, নতুন বচন পাওঁ, আশ্ৰয় বাক্যৰ পৰা যিটো বচন ওলায় সেইটোক আমি সিদ্ধান্ত বুলি কওঁ। এতিয়া আহোঁ আমি অনুমানক পাশ্চাত্য তৰ্ক বিজ্ঞানত দুটা ভাগত ভাগ কৰা হৈছে। সেই দুটা হৈছে নিগমন অনুমান আৰু আগমন অনুমান। নিগমন অনুমানত কি কৰা হয়? সাৰ্বিক সম্বন্ধৰ জ্ঞানৰ সহায়ত বিশেষ সম্বন্ধৰ জ্ঞানত উপনীত হোৱা যায়। তাৰ মানে যি অনুমানত এটা সাধাৰণ সম্বন্ধৰ সাৰ্বিক সম্বন্ধৰ জ্ঞান এটাৰ ওপৰত নিৰ্ভৰ কৰি বিশেষ সম্বন্ধ কিছুমানৰ জ্ঞানত আমি উপনীত হ'ব পাৰোঁ। তাক আমি কি বুলি কওঁ? নিগমন অনুমান বুলি কওঁ। ঠিক আছে, আৰু আগমন অনুমান হৈছে তাৰ একেবাৰে বিপৰীতটো। মানে
আগমন অনুমানত আমি বিশেষ সম্বন্ধৰ জ্ঞানৰ সহায়ত সামান্য সম্বন্ধৰ জ্ঞানত উপনীত হওঁ। নিগমনত আমি কি কৰোঁ? সাৰ্বিক সম্বন্ধৰ জ্ঞানৰ পৰা বিশেষ সম্বন্ধৰ জ্ঞানত উপনীত হওঁ। আৰু আগমন অনুমানত বিশেষ সম্বন্ধৰ পৰা আমি সামান্য সম্বন্ধৰ জ্ঞানত উপনীত হওঁ। আমি দুটা উদাহৰণ চাই লওঁ। উদাহৰণ দুটা চালে আমি বেছি ভালকৈ বুজি পাম। নিগমনত কি হয়? ধৰা হ'ল সকলো মানুহ মৰণশীল। এইটো এটা সাৰ্বিক সম্বন্ধৰ জ্ঞান, মানে সাধাৰণভাৱে এটা জ্ঞান যে সকলো মানুহ মৰণশীল। তাৰ পৰা আমি বিশেষ সম্বন্ধৰ জ্ঞানত উপনীত হ'ব পাৰোঁ। মানে যেনিবা ৰাম মৰণশীল, কাৰণ আমি জানো যে সকলো মানুহ মৰণশীল আৰু ৰাম মানুহ, সেয়ে ৰাম মৰণশীল। ঠিক আছে। আৰু আগমন অনুমানৰ ক্ষেত্ৰত কি হয়? যেনিবা সীমা মৰণশীল, মীৰা মৰণশীল, অমুক মৰণশীল, তমুক মৰণশীল। তো তাৰে পৰা আমি বিশেষ এইবিলাক কি হ'ল? বিশেষ সম্বন্ধৰ জ্ঞান। এইবিলাক জ্ঞানৰ পৰা আমি এটা সাৰ্বিক সম্বন্ধৰ জ্ঞান পাব পাৰোঁ যে গোটেইকেইজন মানুহ মীৰা, সীমা, অমুক তমুক এইবিলাক মৰণশীল। তেনেহ'লে কি হ'ব? সকলো মানুহ মৰণশীল হ'ব। তাৰ পৰা আমি এইটো উলিয়াব পাৰিলোঁ। ঠিক আছে। তাৰমানে দুয়োটাৰ একেবাৰে বিপৰীত। এতিয়া আহোঁ আমি ইয়াৰ পাৰ্থক্যসমূহ। আমি কি পালোঁ? নিগমন অনুমান পালোঁ আৰু আগমন অনুমান পালোঁ। দুয়োটা একেবাৰে বিপৰীত হয়। আৰু ইয়াৰ প্ৰধান পাৰ্থক্য কেইটা হৈছে, প্ৰথমটোতো ডেফিনেশ্যনটো তোমালোকে ইয়াৰে এইটো পজ কৰি লিখি ল'বা। ঠিক আছে। পৰীক্ষাত আহিলেও যেতিয়া পাৰ্থক্য লিখিব দিব এনেকুৱাকৈ তোমালোকে লিখিব পাৰিবা। প্ৰথম পাৰ্থক্যটো কি হ'ব? ইহঁতৰ ডেফিনেশ্যনটো অৰ্থাৎ সংজ্ঞাটো। সংজ্ঞাত আমি কি পাইছোঁ? নিগমন অনুমান মানে হৈছে সাৰ্বিক সম্বন্ধৰ জ্ঞানৰ সহায়ত বিশেষ সম্বন্ধৰ জ্ঞানত উপনীত হোৱা যায়। আৰু আগমন অনুমানৰ ক্ষেত্ৰত বিশেষ সম্বন্ধৰ জ্ঞানৰ সহায়ত সামান্য সম্বন্ধৰ জ্ঞানত উপনীত হোৱা যায়। ঠিক আছে। আৰু আমি পাইছিলোঁ যে সত্যতা দুই প্ৰকাৰৰ, আকাৰগত সত্যতা আৰু বস্তুগত সত্যতা। তো কি হয়? নিগমন অনুমানৰ ক্ষেত্ৰত আমি আকাৰগত সত্যতাৰ কথা গম পাওঁ, মানে আকাৰগত সত্যতাটো জানিব পাৰোঁ। সেয়ে নিগমন অনুমান আকাৰগত সত্যতাৰ লগত জড়িত। আৰু আগমন অনুমান আকাৰগত আৰু বস্তুগত দুয়োটা সত্যতাৰ লগতে জড়িত। ঠিক আছে। সেইটো এটা পাৰ্থক্য হ'ল। আৰু এটা পাৰ্থক্য হ'ব পাৰে যে নিগমন অনুমানৰ সিদ্ধান্ত আশ্ৰয় বাক্যতকৈ কেতিয়াও বেছি ব্যাপক হ'ব নোৱাৰে। নিগমন অনুমানৰ সিদ্ধান্ত আমি কি পাম? যে সাৰ্বিক এটা সম্বন্ধৰ পৰা বিশেষ সম্বন্ধবিলাক পাম। সেইটো হৈছে ইয়াৰ সিদ্ধান্ত নিগমনৰ। সেয়ে সেই বিশেষ সম্বন্ধবিলাক সাৰ্বিক সম্বন্ধতকৈ ডাঙৰ হ'ব নোৱাৰে বা বেছি ব্যাপক হ'ব নোৱাৰে। আৰু তাৰ বিপৰীতে আগমনৰ ক্ষেত্ৰত কি হ'ব? সিদ্ধান্তটো আশ্ৰয় বাক্যতকৈ সদায় ব্যাপক হ'ব। ঠিক আছে। যদিও আমি নিগমন আৰু আগমনৰ বহুত পাৰ্থক্য পালোঁ আৰু আমি গম পালোঁ যে দুয়োটাৰে বিপৰীত, একেবাৰে বিপৰীত, তথাপিও সিহঁতৰ পাৰ্থক্যবিলাকক মৌলিক বুলি ক'ব নোৱাৰি। কাৰণ নিগমন আৰু আগমন দুয়োটাৰে পৰিপূৰক, এটাক এৰি এটা হ'ব নোৱাৰে কেতিয়াও। ঠিক আছে। কাৰণ নিগমন অনুমানত সামান্য সত্যৰ পৰা আৰম্ভ কৰি এটা বিশেষ সত্যত উপনীত হোৱা যায়। আৰু আগমন অনুমানত বিশেষ বস্তুৰ সম্বন্ধৰ জ্ঞানৰ ওপৰত ভিত্তি কৰি সেই পোৱা যায়, কি কয়, সাৰ্বিক সম্বন্ধবিলাক বা সামান্য সত্যতাৰ উপনীত হোৱা যায়। ঠিক আছে। নিগমন আৰু আগমন দুয়োবিধ অনুমানে কি পৰস্পৰ নিৰ্ভৰশীল। দুয়োটাই একেবাৰে দুয়োটাৰ ওপৰতে নিৰ্ভৰশীল, সেইকাৰণে পৰিপূৰক বুলি কোৱা হৈছে। অ'কে। আগমন অবিহনে আমি নিগমনৰ সামান্য বচনটো আগমন অবিহনে আমি কৰিব নোৱাৰোঁ,
প্ৰমাণ কৰিব নোৱাৰোঁ বা সামান্য বচনটো পোৱাটো সম্ভৱ নহয় আগমনৰ অবিহনে নিগমনৰ সামান্য বচনটো পোৱাটো একেবাৰে সম্ভৱপৰ নহয় সেয়েহে যদিও আগমন আৰু নিগমন একেবাৰে বিপৰীত হয় দুয়োৰে পৰিপূৰক আৰু মানে একেবাৰে নিৰ্ভৰশীল হয় দুয়োৰে ওপৰত ঠিক আছে ইয়াৰ পিছৰ ভিডিঅ'ত আমি পঢ়িম আগমনৰ প্ৰকাৰ আগমনৰ সমস্যা প্ৰয়োজনীয়তা আদিৰ বিষয়ে ঠিক আছে আজি আমি কি পঢ়িলোঁ আজি আমি পঢ়িলোঁ যে তৰ্ক বিজ্ঞান হৈছে অনুমানৰ বিজ্ঞান আৰু সত্যতাৰ বিষয়ে গম পালোঁ যে সত্যতা দুই প্ৰকাৰৰ থাকে আকাৰগত সত্যতা আৰু বস্তুগত সত্যতা আৰু এটা কথা গম পালোঁ যে নিগমন অনুমানৰ ক্ষেত্ৰত আমি মাত্ৰ আকাৰগত সত্যতাৰ কথাহে জানিব পাৰোঁ বা আকাৰগত সত্যতাহে জড়িত হৈ থাকে ঠিক আছে কিন্তু আগমনৰ ক্ষেত্ৰত বস্তুগত আৰু আকাৰগত দুয়োটা সত্যতা জড়িত হৈ থাকে আৰু আমি গম পালোঁ যে নিগমন অনুমান কাক বোলে আগমন অনুমান কাক বোলে কেনেকৈ আমি সিহঁতৰ পাৰ্থক্যবিলাক কেনেকৈ আমি দুয়োটাকে ডিফাৰেঞ্চিয়েট কৰিব পাৰোঁ সেইটো গম পালোঁ আৰু আগমন নিগমনৰ উদাহৰণবিলাক গম পালোঁ তাৰপিছত আমি আৰু গম পালোঁ যুক্তিৰ কথা যুক্তিবোৰ দুটা বস্তুৰ দ্বাৰা গঠিত হয় কি আশ্ৰয় বাক্য আৰু সিদ্ধান্তৰ দ্বাৰা গঠিত হয় ঠিক আছে আৰু এই আশ্ৰয় বাক্যৰ ওপৰত নিৰ্ভৰ কৰিয়ে সিদ্ধান্তবিলাক আমি পাব পাৰোঁ আৰু কি গম পালোঁ যে যদিও আগমন নিগমন একেবাৰে বিপৰীত কিন্তু বা সিহঁতৰ বহুত পাৰ্থক্য আছে তথাপিও কিন্তু দুয়োৰে পৰিপূৰক আগমন অবিহনে নিগমন হ'ব নোৱাৰে বা নিগমন অবিহনে আগমন হ'ব নোৱাৰে ঠিক আছে আজিলৈ এইখিনিতে সামৰিছোঁ আৰু যদিহে ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ